নমস্কাৰ সুপ্ৰভাত আপোনালোকক আমি ভিডিঅ'ৰ যোগেদি আমাৰ যিখিনি টাইপিং স্পীডৰ ৰুল আছিলে সেইখিনি অলৰেডি আপলোড দিয়া হৈ গৈছে যদি আপোনালোকে নাই চোৱা ডে 1ৰ পৰা ডে 4লৈকে চাই ল'ব আৰু ডে 4ত আমি যিদৰে হোম ৰ' আৰু আপাৰ ৰ' ইউজ কৰি টাইপিং কৰিছিলোঁ এতিয়া ডে 5ত আমি হোম ৰ' আৰু আপাৰ ৰ' ইউজ কৰি ৱৰ্ড বনাব লাগিব যিকেইটা ৱৰ্ড আমি অলৰেডি তৈয়াৰ কৰি ৰাখিছোঁ আৰু এই ৱৰ্ডকেইটা যদি আপোনালোকে পাৰ ডে 3 to 4 টাইমছ ৰিপিট কৰে তেতিয়াহ'লে আপোনালোকৰ টাইপিং নিশ্চয় স্পীড হ'ব কিন্তু এটা কথা মনত ৰাখিব আমি যেতিয়াই যিয়ে টাইপিং কৰোঁ সদায় ফিংগাৰ পজিশ্যনটো হোম ৰত ৰাখিব মানে লেফ্ট হেণ্ড ৰাখিব ASDF আৰু এফালে ৰাইট হেণ্ড ৰাখিব সেমিকলন LKJ এতিয়া আমি টাইপিং কৰিম আৰু স্পেচ বাৰত বুঢ়া আঙুলিটো ৰাখিব যদি আপোনালোকে লেফ্ট হেণ্ডে কাম কৰি ভাল পায় তেতিয়াহ'লে লেফ্ট হেণ্ডৰ বুঢ়া আঙুলিটো ইয়াত ৰাখিব আৰু যদি ৰাইট হেণ্ডে কৰি ভাল পায় তেতিয়াহ'লে ৰাইট হেণ্ডৰ বুঢ়া আঙুলিটো ইয়াত ৰাখিব এইকেইটা ৱৰ্ড আমি তৈয়াৰ কৰি ৰাখিছোঁ আপোনালোকে যদি এই ৱৰ্ডকেইটা পাৰ ডে 2 to 3 টাইমছ ৰিপিট কৰে তেতিয়াহ'লে আপোনালোকৰ টাইপিং নিশ্চয়কৈ স্পীড হ'ব আৰু যদি আমাৰ ভিডিঅ'বোৰ ভাল লাগে তেতিয়াহ'লে এটা লাইক কৰিব আৰু চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আৰু ওচৰতে থকা বেল আইকনটো প্ৰেছ কৰি অল কৰি ৰাখিব যাতে আমাৰ আহিবলগীয়া ভিডিঅ'সমূহৰ ন'টিফিকেশ্যন আপোনালোকে পাই থাকে তেতিয়াহ'লে ইমানেই ধন্যবাদ